নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ আপোনালোকৰ এই মৰমৰ চেনেলটোলৈ তথা ভিডিঅ'টোলৈ। হয় বন্ধু বান্ধৱীসকল, মই এতিয়া আপোনালোকক কিছুমান জেনেৰেল নলেজ আৰু কিছুমান আপোনালোকৰ জিঅ'গ্ৰাফি কুৱেশ্যন আপোনালোকক আগবঢ়াম, লগতে প্ৰশ্নবিলাকৰ উত্তৰো দি যাম। আৰু সেইবিলাক আপোনালোকৰ যিবিলাক APDCL আসাম পুলিচ, লগতে যিবিলাক এতিয়া DSS তথা ডাইৰেক্টৰ অফ হেল্থ চাৰ্ভিচৰ আপোনালোকৰ এক্সাম হ'ব, সেইবিলাকত আহিবলগীয়া হয়। আৰু ইয়াৰে কুৱেশ্যনবিলাক আপোনালোকৰ আহি যায়, জেনেৰেল নলেজৰ আহে, কিছুমান আপোনালোকৰ জিঅ'গ্ৰাফি আহে। ছ' কিছুমান মই আপোনালোকক এতিয়া দেখাই দিম, গতিকে আপোনালোকে ভিডিঅ'টো ভাল লাগিলে এটা লাইক কৰিব, লগতে আপোনালোকৰ ফ্ৰেণ্ডসকলক শ্বেয়াৰ কৰিব। আৰু এতিয়া মই প্ৰথমতে আগবঢ়াম বুলি ভাবিছোঁ অসমীয়া ছেকশ্যনবিলাক, তাৰপিছত লাহে লাহে আপোনালোকক ইংলিছৰবিলাক দিম, আৰু সকলোবিলাকৰ বিষয়ে পাব আপোনালোকে, ৰিজনিং পাব, জেনেৰেল নলেজৰ পাব, মেথছৰ পাব, সকলোবিলাক পাই যাব। মই এতিয়া আপোনালোকক এটা নতুন প্ৰথমেটো ছেশ্যন আগবঢ়াইছোঁ, গতিকে ভিডিঅ'টো আপোনালোকে শেষলৈকে চাই থাকিব। ইয়াত এতিয়া আপোনালোকৰ দিছে প্ৰথম দিছে ভাৰতৰ বৰ্তমান ৰাজ্য সংখ্যা কিমান। আৰু এতিয়া বৰ্তমান ভাৰতৰ ৰাজ্য সংখ্যা হৈছে 29খন, 29। আৰু পৃথিৱীৰ আপোনালোকৰ চহৰৰ জনসংখ্যা সৰ্বাধিক ক'ত আছে? টকিঅ'ত। টকিঅ'ত আপোনালোকৰ যোনখন হয় জাপানৰ ৰাজধানী হয়, তাত পৃথিৱীত সকলোতকৈ জনসংখ্যা বেছি আছে। সৌৰজগতৰ আটাইতকৈ ডাঙৰ গ্ৰহটোৰ নাম কি? সৌৰজগতৰ ডাঙৰ গ্ৰহটো হৈছে বৃহস্পতি গ্ৰহ, সকলোতকৈ ডাঙৰ গ্ৰহ এইটো। ভাৰতৰ কোনখন চহৰৰ জনসংখ্যা সৰ্বাধিক? মুম্বাই। ভাৰতবৰ্ষৰ মুম্বাই চহৰত সকলোতকৈ বেছি মানুহ বাস কৰে। পৃথিৱীৰ বৃহত্তম মহাদেশখনৰ নাম কি? এছিয়া। অৰ্থাৎ এছিয়াত আমাৰ সকলোতকৈ ডাঙৰ আৰু জনসংখ্যাও বেছি। পৃথিৱীৰ সৰ্বাধিক কপাহ কোন দেশত উৎপন্ন কৰা হয়? আমাৰ ভাৰততে উৎপাদন কৰা হয়। পৃথিৱীৰ দীৰ্ঘতম নদীখন ক'ত অৱস্থিত? এখন হৈছে আপোনালোকৰ ইজিপ্তত অৱস্থিত পৃথিৱীৰ দীৰ্ঘতম নদী। আৰু কোৰিয়া কন্য এটা কি নামেৰে জনা যায়? লাণ্ড অফ মৰ্ণিং কাম। মানচিত্ৰত বিশ্বপাত কিহৰ দ্বাৰা দেখুওৱা হয়? এইটো হৈছে আইএছআইটছৰ দ্বাৰা দেখুওৱা হয়। ভাৰতৰ ভিতৰত কোনটো হ্ৰদৰ পানীয়ে সৰ্বাধিক লৱণ আছে? লৱণ বেছি আছে উলাৰ হ্ৰদত। পৃথিৱীৰ ব্যাস কিমান? পৃথিৱীৰ ব্যাস হৈছে 12,742 কিলোমিটাৰ, এইটো আপোনালোকৰ ইম্পৰ্টেণ্ট হয়। আৰু যিটো মানস সৰোবৰ নদী উৎসৱ কি? এইটো ব্ৰহ্মপুত্ৰ, ব্ৰহ্মপুত্ৰ হৈছে মানস সৰোবৰ উৎসৱ হয়। পৃথিৱীৰ সৰ্বোচ্চ পৰ্বতটোৰ নাম হৈছে মাউণ্ট এভাৰেষ্ট, এইবিলাক আগতে আমি পাই অহা। আৰু একচুৱেলি আপোনালোকৰ যোনবিলাক এক্সাম হয়, এক্সামবিলাকত আপোনালোকৰ ক্লাছ 8, ক্লাছ 9, ক্লাছ 10ৰ লগত সংলগ্ন কৰি পিনি কুৱেশ্যন আনচাৰবিলাক আহে। তাৰপিছত আহিলে পৃথিৱীৰ সৰ্বাধিক বৰষুণ হোৱা ঠাইখনৰ নাম কি? মেঘালয় মৌচিমৰাম, এইখন আছে আপোনালোকৰ ভাৰতৰ মেঘালয়ত আছে। কোনখন মহাদেশত চাহাৰা মৰুভূমি আছে? এইটো হৈছে আফ্ৰিকা মহাদেশত চাহাৰা মৰুভূমি আছে। আৰু কোনখন চহৰ ৰক গাৰ্ডেন হিচাপে জনাজাত? চণ্ডীগড়ত আছে এখন ৰক গাৰ্ডেন বুলি তাত জনা যায়। সৌৰজগতৰ কোনটো গ্ৰহৰ উপগ্ৰহৰ সংখ্যা সৰ্বাধিক? বৃহস্পতি। বৃহস্পতিত চবতকৈ বেছি গ্ৰহ আছে। চন্দ্ৰই পৃথিৱীৰ চাৰিওফালে প্ৰদক্ষিণ কৰিবলৈ কিমানটা সময় লয়, অৰ্থাৎ কিমান সময় লয়? 29.5, এইটো 29.5। গোটেই পৃথিৱীখনত আপোনালোকে চন্দ্ৰই ঘূৰিবলৈ হ'লে 29.5 দিন সময় লৈ লয়। আৰু সূৰ্যৰ আটাইতকৈ সৰু গ্ৰহটোৰ নাম কি? এইটো হৈছে প্লুটো, সূৰ্যৰ সৰু গ্ৰহটো প্লুটো। এইটো হেলি ধুমকেতু কিমান বছৰৰ মূৰে মূৰে দেখা যায়? 74 বছৰৰ মূৰে মূৰে দেখা যায়, 76 হেলি ধুমকেতু ওলায়। সূৰ্যৰ পোহৰ পৃথিৱীলৈ আহোঁতে কিমান সময় লয়? 8 মিনিট সময় লয় সূৰ্যৰ পোহৰটো যেতিয়া পৃথিৱীত পৰেহি। আকাশত কোনটো তৰাৰ স্থান পৰিৱৰ্তন নহয় বুলি ধাৰণা কৰা হয়? এইটো হৈছে ধ্ৰুৱ তৰা, এইটো পৰিৱৰ্তন নহয় আকাশত। গ্ৰেট ইণ্ডিয়ান ডেজাৰ্টৰ সোঁমাজেৰে পাৰ হোৱা ভাৰতৰ একমাত্ৰ নদীখনৰ নাম কি? লুনি। ভূমিকম্পৰ তৰংগই কি শিলত দ্ৰুতভাৱে সঞ্চালিত হয়? গোটা শিলত সঞ্চালিত হয়। কোনবিধ শিলত জীৱাশ্ম পোৱা যায়? ৰূপান্তৰিত শিলত। আৰু ৰূপান্তৰিত শিল অৰ্থাৎ আপোনালোকৰ যিটো মাৰ্বল হয় গোটা, সেইটো হয়। আৰু যিটো উপবৃত্তাকাৰ আকৃতি হয় সেইটো হৈছে পৃথিৱী। চন্দ্ৰ কোনো উপবৃত্তাকাৰ নহয় আৰু সূৰ্যটো উপবৃত্তাকাৰ নহয়, উপবৃত্তাকাৰ হৈছে পৃথিৱী। তাৰপিছত আহিলে আপোনালোকৰ মহাবৃত্তাকাৰ অৰ্থাৎ গেট চাইকল, এইটো সাধাৰণতে কি নামে জনা যায়? নিৰক্ষৰেখা। নিৰক্ষৰেখাটো আপোনালোকৰ মহাবৃত্তি হয়। আৰু যিটো আপোনালোকৰ দক্ষিণ মেৰুৰ দ্ৰাঘিমাংশ হৈছে 900, ঠিক তেনেদৰে বাকীকেইটা মেৰুৰ যিটো দিশ হয় সেইটো বেলেগ বেলেগভাৱে জনা যায়। আৰু কোনটো গ্ৰহক পৃথিৱীৰ যমজ বুলি জনা যায়? সেইটো হৈছে শুক্ৰ গ্ৰহত পৃথিৱীৰ যমজ বুলি জনা যায়। আৰু গোটেইকেইটা গ্ৰহৰ তেনেকুৱা বেলেগ বেলেগ আছে। আৰু কোনটো গ্ৰহত বায়ু নাই? বায়ু হৈছে আপোনালোকৰ বুধ গ্ৰহটোত বায়ু নাই। আৰু গংগা নদীখনত বাংলাদেশক কি নামেৰে জনা যায়? পদ্মানদী। যিখন গংগা নদী আছে গংগা নদীখনত বাংলাদেশক পদ্মানদী নামেৰে জনা যায়। ভাৰতবৰ্ষৰ বৃহত্তম উপদ্বীপটোৰ নাম কি? গোদাৱৰী। গোদাৱৰী ভাৰতবৰ্ষৰ বৃহত্তম উপদ্বীপ হৈছে, এইটো ইম্পৰ্টেণ্ট।
কোনটো ঋতু বায়ুমণ্ডলৰ আৰ্দ্ৰতা সৰ্বাধিক? এইটো বাৰিষাৰ ঋতুটো আপোনালোকৰ বায়ুমণ্ডলৰ সৰ্বাধিক হয় আৰ্দ্ৰতাটো। পৃথিৱীৰ আটাইতকৈ গভীৰ মহাসাগৰ কি? এইটো হৈছে প্ৰশান্ত মহাসাগৰ, পৃথিৱীৰ আটাইতকৈ গভীৰ মহাসাগৰ। আৰু নাথুলা পাছে চীনৰ সৈতে ভাৰতৰ কোনখন ৰাজ্য সংলগ্ন কৰিছে? এইটো হৈছে ছিকিম। এইটো আগতে ক্লাছ 8 লেভেলত পাই অহা নাথুলা পাছটো আপোনালোকৰ ছিকিমৰ লগত সংলগ্ন হৈ আছে, চীন দেশলৈ গৈছে। কোনখন মহাদেশক কলা মহাদেশ হিচাপে জনা যায়? এইটো হৈছে আফ্ৰিকা মহাদেশ। যিটো গ্ৰীণউইচ মানসময় আৰু ভাৰতীয় মানসময়ৰ মাজত কিমান সময়ৰ ব্যৱধান আছে? 5.5 ঘণ্টা। যিটো গ্ৰীণ হাউচ, যিটো গ্ৰীণউইচ মানে হয় আপোনালোকৰ গ্ৰীণউইচৰ যিটো এটা সময় থাকে আৰু ভাৰতীয় সময়টো দুটা বেলেগ বেলেগ, আৰু তাৰ মাজৰ ডিফাৰেণ্টটো কি? সেইটো হৈছে আপোনালোকৰ 5.5 ঘণ্টা। মাৰ্বল এক প্ৰকাৰ কি হয়? ৰূপান্তৰিত শিল। এইটো মই আগতে কৈছোঁ এবাৰ অলৰেডি, মাৰ্বলটো এটা ৰূপান্তৰিত শিল হয়। ভাৰতৰ প্ৰথম ৰাষ্ট্ৰীয় উদ্যানখনৰ নাম কি? এইটো হৈছে কৰবেট ৰাষ্ট্ৰীয় উদ্যান। এইটো আপোনালোকৰ ইম্পৰ্টেণ্ট হয়, প্ৰথম ভাৰতীয় ৰাষ্ট্ৰীয় উদ্যান কৰবেট ৰাষ্ট্ৰীয় উদ্যান। ভাৰতৰ যিটো বৃহত্তম তেল শোধনাগাৰ আছে সেইটো হৈছে টমলে। টমলে ভাৰতৰ বৃহত্তম শোধনাগাৰ হয়। ভাৰতে পৃথিৱীৰ ভিতৰত কোনবিধ খনিজ পদাৰ্থ আমদানি কৰে? এইটো হৈছে সোণ। সোণ ভাৰতে সকলোতকৈ বেছি পৃথিৱীৰ ভিতৰত আমদানি কৰে। চ' ভিডিঅ'টো ইমানখিনি এতিয়া, যথা মই যোনখিনি ছেশ্যন আগবঢ়ালোঁ ছেশ্যনটো ইমানখিনি। যদি আপোনালোকৰ ভাল লাগিলে ছেশ্যনটো তেতিয়াহ'লে এটা লাইক কৰিব, আৰু মই আপোনালোকৰ বেলেগ বেলেগ এনেদৰে আনি থাকিম ছেশ্যন, যিটো জেনেৰেল নলেজ এক্সামবিলাকত আহিবলগীয়া কুৱেশ্যন। আৰু তাৰপিছত আপোনালোকে যিটো ভিডিঅ'টো ভাল লাগিলে আপোনালোকৰ ফ্ৰেণ্ডসকলক দেখাব তথা শ্বেয়াৰ কৰি দিব। লগতে আপোনালোকে মোৰ চেনেলটো যদি প্ৰথমবাৰ ভিজিট কৰিছে তেতিয়াহ'লে চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰিব, লগতে ছাইডৰ যিটো বেল আইকন ওলাব সেইটো দবাই দিব, তেতিয়া যিকোনো আহিবলগীয়া ন'টিফিকেশ্যন আপোনালোকে লগালগ পাই থাকিব। চ' এতিয়া বাই, ধন্যবাদ।